টেঙাখা দাসৰ উদ্যোগত কা বিৰোধী আন্দোলনৰ শ্বহীদলৈ ৰাজহুৱা শ্ৰদ্ধাঞ্জলি। সদ অসম ছাত্ৰ সন্থাৰ নিৰ্দেশ মৰ্মে দেওবাৰে সন্ধিয়া টেঙাখাত আছুৰ উদ্যোগত কা বিৰোধী আন্দোলনৰ শ্বহীদ ক্ৰমে ছেম ষ্টেফৰ্ড, দীপাঞ্জল দাস, ঈশ্বৰ নায়ক, আব্দুল আলিম আৰু দ্বিজেন্দ্ৰ পাংগিঙৰ দ্বিতীয় মৃত্যুবাৰ্ষিকী উপলক্ষে এক ৰাজহুৱা শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰা হয়। এই উপলক্ষে টেঙাখাত গান্ধী ভৱনৰ সন্মুখত শ্বহীদসকলৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলন কাৰ্যৰ শুভাৰম্ভ কৰে টেঙাখাত আছুৰ সভাপতি অভিজিৎ শইকীয়াই। ইয়াৰ পিছতে জিলা ছাত্ৰ সন্থাৰ উপসভাপতি ধনজিৎ সন্দিকৈ, প্ৰাক্তন ছাত্ৰনেতা নৱকুমাৰ গগৈ আৰু কাৰ্তিক হাজৰিকা, প্ৰেছ ক্লাবৰ সভাপতি দীপক গগৈ, টেঙাখাত AJYCPৰ সম্পাদক পাৰ্থপ্ৰতিম কোঁৱৰ আৰু আছুৰ জিলা সাহিত্য সম্পাদক অৰ্জুন ছেত্ৰীয়ে বন্তি প্ৰজ্বলন কৰি শ্বহীদসকলক শ্ৰদ্ধাৰে স্মৰণ কৰে আৰু অতি শীঘ্ৰে কা বাতিল কৰিবৰ বাবে চৰকাৰৰ ওচৰত দাবী জনাই বক্তব্য প্ৰদান কৰে। কেন্দ্ৰীয় বিজেপি চৰকাৰে উত্তৰ পূৰ্বাঞ্চলৰ সমগ্ৰ ৰাইজে নাগৰিকত্ব সংশোধনী আইন বাতিল কৰিবৰ কাৰণে বাৰে বাৰে দাবী জনোৱাৰ পাছতো বিজেপি চৰকাৰৰ তেওঁলোকৰ সংখ্যাৰ ওপৰত ভিত্তি কৰি কা গৃহীত কৰি সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত অবৈধ বিদেশী বোজা জাপি দিবলৈ লৈছে। যি নাগৰিকত্ব সংশোধনী আইন বাতিল কৰিবলৈ গৈ 5 জনকৈ শ্বহীদ হ'ল, সেই শ্বহীদসকলৰ আজি শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ পৰাই আমি বিজেপি চৰকাৰক ক'ব বিচাৰিছোঁ যে এই নাগৰিকত্ব সংশোধনী আইন তেওঁলোকে গৃহীত কৰিছে যদিও সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজে মানি লোৱা নাই, গতিকে এইখন অতি শীঘ্ৰে বাতিল কৰাৰ ব্যৱস্থা গ্ৰহণ কৰক। অন্যথা কিন্তু আজিৰ এই শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ পৰাই আমি সদৌ অসম ছাত্ৰ সন্থাই প্ৰতিজ্ঞাবদ্ধ হৈছোঁ, অনাগত দিনত কিন্তু পুনৰ নাগৰিকত্ব আইন বাতিলৰ দাবীত কা আন্দোলনৰ পৰা জংগীভাৱে কৰা হ'ব। অনুষ্ঠানত জিলা ছাত্ৰ সন্থাৰ ক্ৰীড়া সম্পাদক উমানন্দ গোহাঁই, টেঙাখাত আছুৰ উপদেষ্টা দীপজ্যোতি শইকীয়া আৰু প্ৰাক্তন সম্পাদক হিমান্ত হাজৰিকাকে আদি কৰি টেঙাখাত আছু আৰু AJYCPৰ বিষয়ববীয়াসকলৰ লগতে স্থানীয় বহুকেইজন ব্যক্তি উপস্থিত থাকি এগচিকৈ বন্তি প্ৰজ্বলন কৰি শ্বহীদসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰে। অনুষ্ঠানটি আদৰি পৰিচালনা কৰে টেঙাখাত আছুৰ সাধাৰণ সম্পাদক প্ৰকাশ শইকীয়াই। নৱকুমাৰ গগৈ আৰু ৰূপম গগৈৰ ৰিপৰ্ট, টেঙাখাত লাইভ।